নমস্কাৰ স্বাগতম জনাইছোঁ মই ইটিচনৰ অন্য এটা ভিডিঅ'লৈ আৰু যোৱাকালি যিখন ন'টিছ আহিছিলে সেই ন'টিছখন বহুতে কৈছে এখন অৰিজিনেল হয় জানো দাদা তাৰে মানে এটা পেজে খুব ভাইৰেল হ'ল ছেকেণ্ড পেজটো খুব মানে তেনেকৈ বহুতে গম পোৱা নাছিলে আৰু সেইটো কথা কোৱাও নাছিলে যিহেতু তাত আপোনালোকৰ তিনিটা চাৰিটা ডিষ্ট্ৰিক্টৰ নাম নাছিলে এইটো আছিলে নগাঁও শিৱসাগৰ শোণিতপুৰ ওদালগুৰি দাদা মোক বহুতে সুধিলে দাদা শিৱসাগৰ আৰু চৰাইদেউ ইণ্টাৰভিউ ক'ত হ'ব মই যোৱাকালি জনোৱা নাছিলোঁ আৰু তাত আজি সম্পূৰ্ণ লিষ্টখন মই পালোঁ তাৰ কাৰণে যোৱাকালি যিখন এখন আধৰুৱা বুলি ক'ব লাগিব তাতে আপোনালোকে যাতে ভুল নুবুজায় আৰু আজি সম্পূৰ্ণ মোৰ লগৰটোৱে মোক ন'টিছখন সম্পূৰ্ণকৈ ক্লিয়াৰ কৰি দিছে তাত আপোনালোকৰ কৈছে যে যি নগাঁও আছে নগাঁও পুলিচ ৰিজাৰ্ভ পে'ড গ্ৰাউণ্ডত হ'ব অৰ্থাৎ নগাঁও ৰিজাৰ্ভ ফিল্ডত হ'ব তাত আপোনালোকৰ নগাঁও আৰু মৰিগাঁও হোজাই একেলগে পাতিব তাৰপিছতে আছে আপোনালোকৰ শিৱসাগৰ শিৱসাগৰৰ পে'ড গ্ৰাউণ্ড আছে ফাৰ্ষ্ট এপিৱিয়েণ্ট লিগিপুখুৰী যোনটো হেডকোৱাৰ্টাৰ আছে য'ত আপোনালোকৰ ফৰেষ্টৰ ইণ্টাৰভিউ আছিলে তাতে পাতিব আৰু তাত আপোনালোকৰ শিৱসাগৰ আৰু চৰাইদেউ যুটীয়াভাৱে পাতিব তাৰপিছত আছে শোণিতপুৰ আছে শোণিতপুৰ পুলিচ ৰিজাৰ্ভ ফিল্ড শোণিতপুৰ তেজপুৰ তাত আপোনালোকৰ শোণিতপুৰ আৰু বিশ্বনাথ একেলগে পাতিব যুটীয়াভাৱে তাৰপিছতে আছে আপোনালোকৰ ওদালগুৰি ওদালগুৰি পুলিচ ৰিজাৰ্ভ ফিল্ড ওদালগুৰি ওদালগুৰি তাত আপোনালোকৰ ওদালগুৰি আৰু দৰং ডিষ্ট্ৰিক্ট যুটীয়াভাৱে পাতিব বাকীখিনি কথা আপোনালোকে নিশ্চয় জানেই মই পুনৰ কৈছোঁ নগাঁও পুলিচ ৰিজাৰ্ভ ফিল্ড নগাঁও মৰিগাঁও একেলগে আৰু শিৱসাগৰ ফাৰ্ষ্ট এপিভিয়েন লিগিপুখুৰী হেডকোৱাৰ্টাৰ শিৱসাগৰ আৰু চৰাইদেউ একেলগে তাৰপিছতে শোণিতপুৰ আছে শোণিতপুৰ বিশ্বনাথ শোণিতপুৰ পুলিচ ৰিজাৰ্ভ ফিল্ড তাৰপিছত আছে ওদালগুৰি পুলিচ ৰিজাৰ্ভ ফিল্ড ওদালগুৰি আৰু ওদালগুৰি আৰু দৰং একেলগে পাতিব আৰু বাকীখিনি আপোনালোকে জানেই যে মই যোৱাকালি কৈছোৱেই ক'ত কেনেকৈ ইণ্টাৰভিউ হ'ব ডাঙৰ কথাটো হ'ল যিহেতু অসমৰ মানে ফিল্ডবিলাকে চিলেকশ্যন যদি হৈ গ'ল এতিয়া তাত এটা ডাঙৰ মোক বহুতে এতিয়া কমেণ্ট কৰিছে যে তাৰ ট্ৰেকবিলাক কিমান দিব মই আপোনালোকৰ এটা কথা ক্লিয়াৰ কৰি দিছোঁ যে এতিয়া মানে ছিষ্টেমটো এনেকুৱা হৈছে অসমৰ যি ফৰেষ্ট ডিপাৰ্টমেণ্টে ইণ্টাৰভিউ অনুষ্ঠিত কৰিছিলে যোনবিলাক ফিল্ডত যোনবোৰ আৰু মানে এছ পি আণ্ডাৰত বা মানে যোনবিলাক ফিল্ডত আনন্দ সেই একেটা চিষ্টেমে একেটা ট্ৰেকতে দিয়াৰ আৰ সম্ভাৱনা একেবাৰে নিশ্চিত আছে আৰু তাৰমানে ধৰি লওক চ' লিগিগিপুখীৰ কথা কৈছোঁ মই লিগিপুখুৰীত তিনিশ বিছকৈ দিছিলে চ' তিনিপুখুৰীত তিনিশ বিছতে হ'ব বাকী আপোনালোকৰ মান্দাকাটাত যি যেনেকৈ দিছিলে যিহেতু কামৰূপৰ যি গ্ৰাম্য আছে কামৰূপ গ্ৰাম্যৰ মান্দাকাট হ'ব ফাৰ্ষ্ট কামাণ্ডৰ বেটেলিয়ান ত' তাত আপোনালোকৰ যিটো ট্ৰেক দিছিলে ফৰেষ্ট ডিপাৰ্টমেণ্টটো সেই একেটাই দিব গতিকে ট্ৰেকেইটা আপোনালোকে নিশ্চয় গম পালে এতিয়া ক'ত কেনেকৈ ট্ৰেক হয় যোনসকলে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ইণ্টাৰভিউ দিছিলে তো তেওঁলোকৰ কাৰণে অসুবিধা নহয় কাৰণ তেওঁলোকে সেই ফিল্ডখনত দৌৰ মৰাৰ এটা অভ্যাস আছে প্ৰেক্টিচ আছে তেওঁলোকে জানেই চ' সেইকাৰণে আপোনালোকে ভালকৈ প্ৰেক্টিছ কৰক আৰু যিসকলে ফাৰ্ষ্ট টাইম দিব তেওঁলোকে অলপ মানে কথাখিনি পুৰণা মানুহখিনিৰ লগত যোগাযোগ কৰি ল'ব হয়তো জানেই আপোনালোকে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিখিনি ফৰেষ্ট গাৰ্ড বা ফৰেষ্ট বেটেলিয়ান পাইছে তেওঁলোকৰ লগত ডিছকাছ কৰক যে আমুক ফিল্ডত কিমান দিছিলে তামুক ফিল্ডত কিমান দিছিলে সেইখিনি আপোনালোকে জানি লওক তেতিয়া আপোনালোকৰ সুবিধা হ'ব আৰু যিমান দূৰ সম্ভৱ আপোনালোকৰ বিছ তাৰিখৰ পিছতে এপইণ্টমেণ্ট চৰি এডমিট দিব সেইটো চিয়'ৰ অভাৰ চিয়'ৰ হৈ গ'ল যিহেতু আৰু মোক বহুতে কমেণ্ট কৰিছিলে দাদা এইটো তেৰ তাৰিখৰ পিছতহে পূজাৰ পিছতহে আপোনালোকৰ মানে ইণ্টাৰভিউ হ'ব বুলি কৈছিলে মানে পূজাৰ আগত ইণ্টাৰভিউ নহয় লিখি ৰাখক বুলি মোক বহুতে কৈছে কেইজনমান ল'ৰাই তো সেইসকলক কৈছোঁ এই ন'টিছখনত স্পষ্টকৈ লিখা আছে যে তিনি তাৰিখৰ পৰা ইণ্টাৰভিউ অনুষ্ঠিত হ'ব বুলি একদম স্পষ্টকৈ লিখা আছে গতিকে আপোনালোকে আৰু পূজাৰ কথা ইয়াত নাহে আৰু পূজা যে মতলব নাই পূজা মানে কিন্তু মতলব আপোনালোকৰ ইণ্টাৰভিউটো ভাল পাছ কৰিব লাগে পূজা আহিব আৰু গৈ থাকিব কিন্তু চাকৰি আৰু আহিব পাৰে আৰু নাহিবও পাৰে গতিকে এইটো কথা যে মই পূজাটো মই অমান্য কৰিছোঁ সেইটো কথা নহয় কিন্তু আপোনালোকে বহুত পূজাৰ লগত আমাৰ ইণ্টাৰভিউটো কম্পেয়াৰ নকৰিব পূজা পূজাভাগে চলি থাকিব আৰু আপোনালোকৰ ইণ্টাৰভিউটোৰ মেইন হয় চ' বৰ বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে কথাখিনি জনালোঁ মই যোৱাকালি সম্পূৰ্ণ ইনফৰ্মেশ্যন পোৱা নাছিলোঁ আজি জনালোঁ যে মই এই ডিষ্ট্ৰিক্টকেইটাৰ ক'ত ক'ত ইণ্টাৰভিউ হ'ব মোক বহুতকেইটাই কমেণ্টটো কৰিলে আৰু মেছেজো কৰিলে চ' মই আপোনালোকৰ কাৰণে আগবঢ়াই দিলোঁ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব সকলো সুবিধাই কৈ লাইক কৰি দিব আৰু যিসকলে ফাৰ্ষ্ট টাইম চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ